পরিবর্তনের দরকার প্রমোদ বড়োর সরকার পরিবর্তন দরকার 2020ত এনেদরে নাসিবাগী রাইজর মন আকর্ষণ করেছিল ইপিপিএল প্রধান প্রমোদ বড়োয়ে রাইজেও প্রমোদ বড়োক পরিবর্তনের আশাত বিটিআরৰ রাজপথত বহুৱালে তার পিছত চারি বছর গল এতিয়া পাঁচ বছর সম্পন্নর দিকত প্রমোদ বড়োর সরকার কিন্তু পরিবর্তন নাহিল বিটিআরত বড়ুভূমি নহল সুইজারল্যান্ড 2020 চনের নির্বাচনের চমৎকারী প্রচারের সলনি অসংখ্য অভিযোগ মতে বিটিআরত চলিল কমিশন রাজ বিটিআরত চলিল চমৎকারী অনিয়ম প্রমোদ বড়োর কার্যকালত হল অবাধ লুণ্ঠন ইয়ার মাজতে নিউজ এইটিনের চৰজমিন তদন্তত পোহৰলৈ আহিছে বিটিআরৰ শিক্ষা বিভাগত চরম অরাজকতার এখন ছবি তথ্যমতে স্থায়ী শিক্ষা বিষয়া অবিহনে চলিছে বিটিআরৰ শিক্ষা বিভাগ বিগত এটা বছৰত এজনো স্থায়ী বিষয়া নিযুক্তি দিয়া নাই শিক্ষা বিভাগত এবছৰ ধৰি বাক্সা জিলাখনত স্থায়ীভাৱে বিষয়া নাই শিক্ষা বিভাগটো দুইটা বিভাগতে স্থায়ী বিষয়া নাই গতিকে এইটো চরম লাজৰ কথা হৈছে আৰু আমি ছাত্র সন্থাই দাবী জনাইছো যে কম সময়ৰ ভিতৰত অতি কম সময়ৰ ভিতৰত বাক্সা জিলাত দুইটা বিভাগতে নিম্ন শাখাতে হওক আৰু উচ্চ শিক্ষাৰ শাখাতে হওক দুইটা বিভাগতে স্থায়ী বিষয়া নিযুক্তি দিব লাগে শিক্ষাৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে স্থায়ী শিক্ষা বিষয়া নিযুক্তি নিদিয়াত স্থায়ী শিক্ষা বিষয়া অবিহনে চলি আছে বাক্সা জিলা যাৰ বাবে জিলাখনৰ শিক্ষক সমাজ হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে একোগৰাকী বিষয়াকে যদি তিনি চাৰিটা দায়িত্ব আপোনালোকে দিয়ে তেতিয়াহ'লে জিলাখন চলাই নিয়াত নিশ্চিতভাৱে সমস্যা হ'ব আৰু জিলাখনৰ বিভাগসমূহ পিছ পৰি ৰ'ব ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথা আছে শিক্ষকসকলে বহুত বিভিন্ন সময়ত দুৰ্ভোগত ভোগে আৰু বিষয়াসকলৰো যথেষ্ট কষ্ট হয় গতিকে আমি প্ৰয়োজনীয় সকলো ধৰণৰ পদবীত সকলো ধৰণৰ বিষয়া নিযুক্তি দিয়াৰ বাবে অসম চৰকাৰ আৰু বিটিআৰ চৰকাৰলৈ আমি দাবী উত্থাপন কৰিছোঁ উল্লেখযোগ্য যে এবছৰ পূৰ্বে বাক্সা জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক ভৱেন দেউৰীক চাকৰিৰ পৰা নিলম্বন কৰাৰ পাছতে জিলাখনৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক হিচাপে দায়িত্ব দিয়া হৈছিল এগৰাকী অতিৰিক্ত জিলা আয়ুক্ত কিন্তু অতিৰিক্ত জিলা আয়ুক্তগৰাকী বদলি হৈ যোৱাৰ পাছত বিটিচিৰ শিক্ষা বিভাগে এগৰাকী স্থায়ী বিষয়া নিযুক্তি দিয়াৰ পৰিৱৰ্তে পুনৰ আন এগৰাকী অতিৰিক্ত জিলা আয়ুক্তকে প্ৰদান কৰে শিক্ষা বিভাগটো একেদৰে বাক্সা জিলাত নাই প্ৰাথমিক শিক্ষা বিষয়া বিগত এটা বছৰ ধৰি এগৰাকী সহকাৰী আয়ুক্তক দায়িত্ব দিয়েই দায়িত্ব সামৰিছে বিটিআৰৰ শিক্ষা বিভাগে জিলাখনত দুয়োটা বিভাগতে এবছৰ ধৰি স্থায়ী বিষয়া নোহোৱা বাবে শিক্ষক সমাজ হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে এনেদৰেই প্ৰমোদ বড়োৰ বিটিআৰৰ শিক্ষা বিভাগ চলি আছে যাক লৈ যেন কোনো আক্ষেপ নাই চমৎকাৰী পৰিৱৰ্তনৰ শ্লোগান দিয়া ইউপিপিএল প্ৰধান প্ৰমোদ বড়োৰ মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ সহযোগত নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ